যি বস্তু লৈ ওলাইছে উচিত মূল্যটো আমাক নিদিয়ে। উচিত মূল্য মানে এথেন আৰু আমি আৰু খেতিবিলাকৰ আৰু কি উচিত মূল্য পাম? যিকিটা বানপানীৰ পৰা মৰি পেলাই বাঁচা আছিল তাকো বেচিবলৈ বজাৰ গ'লে দাম নাপাওঁ, আমি কিনিবলৈ গ'লে ওপৰত যে দাম লয়। অসহায় ৰাজ্যৰ কৃষক ৰাজ্যৰ কৃষকৰ হাতত নাই বজাৰ ব্যৱস্থা। ৰাজ্যৰ বজাৰ আৰু পথাৰত দপদপাই ফুৰিছে দালাল ৰূপী এছবিআই। কৃষকক উৎপাদিত সামগ্ৰীৰ বজাৰ দিয়াত গুৰুত্ব নাই চৰকাৰৰ। চৰকাৰ প্ৰশাসনে নিয়ন্ত্ৰণ কৰিব নোৱাৰা মধ্যভোগীয়ে কুহি কুহি খাইছে কৃষিজীৱী গঞাৰ তেজ। চলে বলে কৌশলে পানীৰ দৰত কৃষকৰ উৎপাদিত সামগ্ৰী ক্ৰয় কৰি পকেট গৰম কৰিছে মধ্যভোগী। শাক পাচলি ২০০% পৰ্যন্ত মুনাফা অৰ্জন কৰে মধ্যভোগী। দশকৰ পিছত দশক ধৰি ৰাজ্যৰ পথাৰ আৰু বজাৰ নিজৰ ৰাজত্ব চলোৱা মধ্যভোগীক নাকি লগাবলৈ ঢিল মানুহ পদক্ষেপ লোৱা নাই চৰকাৰ অথবা প্ৰশাসনে, যাৰ ফলশ্ৰুতি দুৰ্দশাই লগ নেৰা হৈছে চহা কৃষকৰ। মধ্যভোগীয়ে হঠাতে সামগ্ৰীৰ দাম বঢ়োৱা আৰু কমাব পৰা ক্ষমতা নিজৰ হাতত ৰখাৰ বাবে এতিয়া খেতি কৰিবলৈ বাদ দিছে বহু কৃষকে। এফালে মধ্যভোগীৰ দপদপনি, আনফালে চৰকাৰৰ নীৰৱতা। বাৰম্বাৰ হোৱা বানেও কঙাল কৰিছে অসমৰ কৃষকক। মৰাণকে ধৰি ৰাজ্যৰ প্ৰান্তে প্ৰান্তে বানে কৃষকৰ উৎপাদিত শস্য নষ্ট কৰি পেলোৱাত পানীত হাঁহ নচৰা অৱস্থা হৈছে কেৱল কৃষি কাৰ্যৰে বছৰটোলৈ পেটৰ ভাত উঠি মুকলোৱা কৃষিজীৱী ৰাইজৰ। ব্যুৰ' ৰিপৰ্ট, নিউজ ১৮, অসম নৰ্থ ইষ্ট। যি বস্তু লৈ ওলাইছে উচিত মূল্যটো আমাক নিদিয়ে। উচিত মূল্য মানে এথেন আৰু আমি আৰু খেতিবিলাকৰ আৰু কি উচিত মূল্য পাম? যিকিটা বানপানীৰ পৰা মৰি পেলাই বাঁচা আছিল তাকো বেচিবলৈ বজাৰ গ'লে দাম নাপাওঁ, আমি কিনিবলৈ গ'লে ওপৰত যে দাম লয়। অসহায় ৰাজ্যৰ কৃষক ৰাজ্যৰ কৃষকৰ হাতত নাই বজাৰ ব্যৱস্থা। ৰাজ্যৰ বজাৰ আৰু পথাৰত দপদপাই ফুৰিছে দালাল ৰূপী এছবিআই। কৃষকক উৎপাদিত সামগ্ৰীৰ বজাৰ দিয়াত গুৰুত্ব নাই চৰকাৰৰ। চৰকাৰ প্ৰশাসনে নিয়ন্ত্ৰণ কৰিব নোৱাৰা মধ্যভোগীয়ে কুহি কুহি খাইছে কৃষিজীৱী গঞাৰ তেজ। চলে বলে কৌশলে পানীৰ দৰত কৃষকৰ উৎপাদিত সামগ্ৰী ক্ৰয় কৰি পকেট গৰম কৰিছে মধ্যভোগী। শাক পাচলি ২০০% পৰ্যন্ত মুনাফা অৰ্জন কৰে মধ্যভোগী। দশকৰ পিছত দশক ধৰি ৰাজ্যৰ পথাৰ আৰু বজাৰ নিজৰ ৰাজত্ব চলোৱা মধ্যভোগীক নাকি লগাবলৈ ঢিল মানুহ পদক্ষেপ লোৱা নাই চৰকাৰ অথবা প্ৰশাসনে, যাৰ ফলশ্ৰুতি দুৰ্দশাই লগ নেৰা হৈছে চহা কৃষকৰ। মধ্যভোগীয়ে হঠাতে সামগ্ৰীৰ দাম বঢ়োৱা আৰু কমাব পৰা ক্ষমতা নিজৰ হাতত ৰখাৰ বাবে এতিয়া খেতি কৰিবলৈ বাদ দিছে বহু কৃষকে। এফালে মধ্যভোগীৰ দপদপনি, আনফালে চৰকাৰৰ নীৰৱতা। বাৰম্বাৰ হোৱা বানেও কঙাল কৰিছে অসমৰ কৃষকক। মৰাণকে ধৰি ৰাজ্যৰ প্ৰান্তে প্ৰান্তে বানে কৃষকৰ উৎপাদিত শস্য নষ্ট কৰি পেলোৱাত পানীত হাঁহ নচৰা অৱস্থা হৈছে কেৱল কৃষি কাৰ্যৰে বছৰটোলৈ পেটৰ ভাত উঠি মুকলোৱা কৃষিজীৱী ৰাইজৰ। ব্যুৰ' ৰিপৰ্ট, নিউজ ১৮, অসম নৰ্থ ইষ্ট।